মই বৰ্তমান উপস্থিত আছো গোলাঘাট টাউন বালিকা বুনিয়াদী বিদ্যালয়ত আৰু এই মুহূৰ্তত ৰাজ্য চৰকাৰৰ যি ঘোষণা আছিল গুণোৎসৱৰ এই গুণোৎসৱত গোলাঘাট জিলাৰ তৃতীয় স্থান পাবলৈ সক্ষম হৈছে মুখ্যমন্ত্ৰীৰ ঘোষণাৰ পিছতেই গোলাঘাট জিলাৰ স্কুলবিলাকক এক আনন্দমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে মই আহি উপস্থিত হৈছোহি টাউন বালিকা নিম্ন বুনিয়াদী বিদ্যালয় আৰু আগৰটো বৰ্ষত এক ক্লাছ গ্ৰেডেৰে তেখেতসকল পাবলৈ সক্ষম হৈছিল আৰু 1940 চনতে প্ৰতিষ্ঠা হোৱা এই স্কুলখনত বৰ্তমান এক আনন্দমুখৰ পৰিৱেশ যদিও ফলাফল তেওঁলোকে সম্পূৰ্ণভাৱে পোৱা নাই কিন্তু গোলাঘাট জিলাই যিহেতু তৃতীয় স্থান পাবলৈ সক্ষম হৈছে প্ৰধান শিক্ষক আছে তেখেতৰ ওচৰলৈ যাম কিছু কথা পাতিম প্ৰথমতে আপোনাক প্ৰথম কলেজ স্বাগতম জনাইছোঁ হয় ধন্যবাদ যিহেতু গুণোৎসৱৰ যি ফলাফল ঘোষণা হৈছে এই ঘোষণাত গোলাঘাট জিলাই তৃতীয় স্থান পাবলৈ সক্ষম হৈছে হয় প্ৰথম প্ৰতিক্ৰিয়াভাৱে আপুনি কি ক'ব গোলাঘাটবাসী হিচাপে আৰু গোলাঘাটৰ এজন শিক্ষক হিচাপে খুবেই আনন্দিত আমাৰ গোলাঘাট জিলাই এইবাৰ গুণোৎসৱত তৃতীয় স্থান পাবলৈ সক্ষম হৈছোঁ আৰু এই তৃতীয় স্থান পাবৰ কাৰণে সক্ষম হোৱাৰ কাৰণে আমাৰ গোলাঘাটৰ শিক্ষা বিভাগত জড়িত সকলো বিষয়ববীয়া আৰু বিদ্যালয়ৰ পৰ্যায়ত অভিভাৱক অভিভাৱিকা বিদ্যালয় পৰিচালনা সমিতি মাতৃগোট শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰ ছাত্ৰী সকলোকে মোৰ ফালৰ পৰা কৃতজ্ঞতা জ্ঞাপন কৰিলোঁ তেখেতসকলৰ সহায় সহযোগ সকলোৰে সহায় সহযোগৰ অবিহনে সহায় সহযোগৰ যোগেদিহে আমি তৃতীয় পৰ্যায়লৈ উন্নতি হ'বলৈ সক্ষম হ'লোঁ আৰু খুবেই গৌৰৱান্বিত আৰু কিন্তু নিজৰ বিদ্যালয়ৰ ৰিজাল্ট এতিয়ালৈকে পাবলৈ সক্ষম হোৱা নাই আমি মানে চাই আছোঁ যিটো লিংক দিয়া আছে লিংকত এতিয়ালৈকে ওলোৱা নাই গতিকে নিজে মানে হেৰি হৈ আছোঁ কেনেকৈ ক'তো হৈ আছোঁ কেনেকৈ আমি মানে নিজৰো চাব পাৰোঁ আৰু আমাৰ বিদ্যালয়ৰ যিটো আগত তিনিটা পৰ্যায়ৰ গুণোৎসৱ হৈ গ'ল দুবাৰ আমি এ প্লাছ পাবলৈ সক্ষম হৈছিলোঁ আৰু এবাৰ এ গ্ৰেড পাইছিলোঁ আৰু চতুৰ্থ পৰ্যায়ৰ গুণোৎসৱৰো আশা কৰিছোঁ অন্তত আমাৰ যিটো ধাৰাবাহিকতা অক্ষুণ্ণ ৰাখিম কিন্তু এতিয়ালৈকে আমি ৰিজাল্টটো পোৱা নাই তাৰ কাৰণে আমি চবেই মানে মানে হেৰি হৈ আছোঁ মানে মানে কেনেকৈ কি হ'ব তাৰমানে চিন্তা কৰি আছোঁ মানে ভয়ো লাগি আছে ফূৰ্তিও হাঁহিও আছোঁ এ প্লাছ পাম বুলি ভাবি আছোঁ তথাপিতো এটা চিন্তা এটা লাগি থাকে অন্ততঃ যদি আকৌ এইটো অক্ষুণ্ণ ৰাখিব নোৱাৰোঁ সেয়াই আৰু যিহেতু চৰকাৰী স্কুলৰ জয়যাত্ৰা এই ক্ষেত্ৰত শিক্ষকসকলৰ এক বলিষ্ঠ ভূমিকা থাকে এই ক্ষেত্ৰত আপোনালোকৰ শিক্ষকসকলে এই যি এ প্লাছ গ্ৰেড বা এনেধৰণৰ আপোনালোকে গ্ৰেড পাইছিলে কেনেধৰণৰ আপোনালোকে মানে কাৰ্যসূচী লৈছিলে বা কিহৰ কাৰণে আপোনালোকে এনেধৰণৰ গ্ৰেড পাবলৈ সক্ষম হৈছিল চব গুণোৎসৱ যেতিয়া আৰম্ভ হৈছে 2018 চনৰ পৰা আৰম্ভ হৈছে গুণোৎসৱ অহাৰ লগে লগে আমি এনেও সকলো আমাৰ যিখিনি কৰণীয় যিখিনি কাম আছে আমি সকলোৱে কৰি গৈ আছিলোঁ আৰু গুণোৎসৱ হোৱাৰ লগে লগে এটা বেলেগ এটা হৈ যায় যেনেকৈ আমি ঘৰত কিবা এটা যদি উৎসৱ পাতোঁ বা বিয়া সভা পাতোঁ ঘৰখন এটা বেলেগ এটা পৰিৱৰ্তন আহি যায় ঠিক তেনেকৈ গুণোৎসৱটো এটা আমাৰ উৎসৱ আৰু গতিকে আমাৰ প্ৰতিবছৰে গুণোৎসৱ হৈ আছে আমি প্ৰতিবছৰে আমাৰ বিদ্যালয়খন আমি কেনেকৈ সজাই কৰাই ছাত্ৰ ছাত্ৰীক কেনেকৈ শৈক্ষিক অনাশৈক্ষিক আগবঢ়াই লৈ যাব পাৰোঁ আমি সকলোৱে চেষ্টা কৰোঁ আৰু লগতে এই গুণোৎসৱ হোৱাৰ কাৰণে আমাৰ বিদ্যালয়ৰ সকলো অভিভাৱক ওতঃপ্ৰোতভাৱে জড়িত হৈ যায় বিদ্যালয় প্ৰতিষ্ঠান সমিতি হওক মাতৃগোটে হওক সকলোৱে আজিকালি সক্ৰিয় অন্ততঃ নিজৰ ল'ৰাটোক বা নিজৰ ছোৱালীজনীক এজন ভাল এখন বিদ্যালয়ত নামভৰ্তি কৰিব পাৰোঁ গতিকে সেইটো এটা আগ্ৰহী হয় আৰু লগতে গুণোৎসৱ হোৱাৰ লগে লগে আমাৰ যিটো বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ উপস্থিতিটো খুব বৃদ্ধি হয় দেখা পাইছোঁ মানে এতিয়া আমাৰ এভাৰেজ আমাৰে আমাৰ 80-90% এভাৰেজ প্ৰেজেণ্ট থাকে গতিকে ছাত্ৰ ছাত্ৰীৰ উপস্থিতিটো শৈক্ষিক ঠিক হৈছে লগতে শৈক্ষিক দিশখিনিও ভাল হৈছে আমাৰ সকলোৰে লক্ষ্য আমাৰ কণ কণ ছাত্ৰ ছাত্ৰীখিনিক আমি শৈক্ষিক দিশত আগবঢ়াই লৈ যোৱা আমাৰ মেইন পইণ্টটো হ'ল সেইটো বাকীখিনি গুণোৎসৱটো হ'ল এটা মাধ্যম কিন্তু আমাৰ মেইন লক্ষ্যটো হ'ল সকলোৰে লক্ষ্যটো গ্ৰাছ লেভেলত আমাৰ ছাত্ৰ ছাত্ৰীখিনি কেনেকৈ আমি আগবাঢ়াই লৈ যাব পাৰোঁ তাৰ কাৰণে আমি সকলোৱে আপ্ৰাণ চেষ্টা কৰোঁ আমাৰ যিখিনি কৰণীয় কামখিনি আছে আমি সেইখিনি কৰোঁ তাৰ উপৰি গুণোৎসৱ হোৱাৰ লগে লগে আমি আৰু কিবা কিবি কৰিবলগীয়া হয় লগতে আমাৰ গুণোৎসৱত যিখিনি অকল শৈক্ষিক বুলিয়ে নহয় অনাশৈক্ষিক দিশবিলাকো কৰা হয় বিদ্যালয়খনৰ মানে চৌহদৰ পৰা ধৰি পেলাই বিদ্যালয়খিনি যি তথ্য পাতিৰ পৰা ধৰি গোটেইখিনি আমি সংৰক্ষণ কৰাৰ পৰা ধৰি এতিয়া আমি মই চাকৰিত যেতিয়া আমি সোমাইছিলোঁ তেতিয়া আমাৰ বহুত অভাৱ আছিলে কিন্তু পৰ্যায়ক্ৰমে প্ৰতিবছৰে আমি বহুত কিবি আমাৰ পৰিৱৰ্তন হৈ গৈ আছে অনাগত দিনত আৰু পৰিৱৰ্তন হ'ব আৰু দেখিব এটা সময়ত চৰকাৰী বিদ্যালয়ৰ জয় জয় যাত্ৰা আৰম্ভ হৈছে আগতেও আছিলে এতিয়াও আছে আৰু ভৱিষ্যতে থাকিব গতিকে আশা কৰিছোঁ গুণোৎসৱৰ যোগেদি প্ৰতিবছৰে অসম চৰকাৰে গুণোৎসৱ আৰম্ভ কৰক আৰু লগতে আমাৰ বিদ্যালয়ৰ যিবিলাক অভাৱ অভিযোগ আছে বিশেষকৈ শিক্ষক শিক্ষয়িত্ৰীৰ অভাৱ এতিয়া বহুত বিদ্যালয়ত আপোনাৰ এজনীয়া দুজনীয়া স্কুল আছে আমাৰ স্কুলতো ছাত্ৰ ছাত্ৰী অনুপাতে শিক্ষক কম আছে নহ'লে আৰু যদি আমি দুজনমান শিক্ষক পাওঁ আমাৰ শৈক্ষিক দিশটো আৰু আগবঢ়াই লৈ যাব পাৰোঁ শ্ৰেণী অনুযায়ী শিক্ষক লাগে আৰু অকল আমি ৰেচিঅ'টো চালেই নহ'ব শ্ৰেণী অনুযায়ী শিক্ষক লাগে যদি আমাৰ 6টা শ্ৰেণী হয় আমাৰ বিদ্যালয়বিলাকত প্ৰধান শিক্ষক বুলি পদ নাই কিন্তু আমি দায়িত্ব লৈ পেলাই আমাৰ কামখিনি আমি কৰোঁ গতিকে আমি প্ৰধান শিক্ষক হিচাপে অকল শৈক্ষিক দিশতে নহয় বিদ্যালয়খনৰ ৰাতিপুৱাৰ পৰা ৰাতি একেবাৰে চুটিলেকে তাৰমানে বিদ্যালয় খোলাৰ পৰা ধৰি বন্ধ কৰাৰ পৰা ধৰি পেলাই পেচাব কৰা ঘৰৰ পৰা ধৰি সমস্ত আমাৰ দায়িত্ব থাকে গতিকে আমি গোটেইখিনি কাম কৰি পেলাই লগত ল'ৰা ছোৱালীখিনিক আমি শৈক্ষিক দিশত আগবঢ়াই লৈ যাব পাৰোঁ গতিকে সেইখিনিয়ে গোটেই আমাৰ বহুত অভাৱো আছে অভাৱখিনি চৰকাৰে
গুণোৎসৱৰ যোগেদি আমি প্ৰেৰণ কৰিব বিচাৰিছোঁ অন্ততঃ প্ৰথম পৰ্যায়ত আমাৰ ছাত্ৰ ছাত্ৰী অনুপাতে শিক্ষক দিয়ক, মানে শ্ৰেণী অনুপাতে শিক্ষক দিয়ক, অকল ছাত্ৰ ছাত্ৰী নহয়। গতিকে আমাৰ যদি আমি ভাল শিক্ষা দিব বিচাৰোঁ শ্ৰেণী অনুপাতে শিক্ষক লাগিব। আমাৰ ছটা শ্ৰেণী হয়, এতিয়া আমাৰ প্ৰতিটো শ্ৰেণীতে আপোনাৰ 47-48টাকৈ আছে, কমন শ্ৰেণীতে আপোনাৰ 45টা ল'ৰা ছোৱালী আছে। গতিকে প্ৰতি বছৰে ল'ৰা ছোৱালী বাঢ়িছে, গতিকে কমন শ্ৰেণীটো আমাৰ শ্ৰেণীটো আছে, কিন্তু তেওঁলোকৰ কাৰণে আমি শিক্ষক শিক্ষয়িত্ৰী নাপাওঁ। গতিকে আমি অনুৰোধ জনাইছোঁ অন্ততঃ কমন শ্ৰেণীটোকো চৰকাৰে ধৰি পেলাই কমন শ্ৰেণীত শিক্ষক দিয়াৰ ব্যৱস্থা কৰক, তেতিয়াহে আমি আকৌ শিক্ষা দিশটোক আমি আৰু আগবাঢ়ি লৈ যাব পাৰিম। সেয়াই, যিহেতু চৰকাৰী স্কুলত ছাত্ৰ ছাত্ৰীৰ সংখ্যা কম বুলি এটা অভিযোগ আছে, কিন্তু গোলাঘাট নগৰৰ মাজমজিয়াত অৱস্থিত আপোনালোকৰ স্কুলত ছাত্ৰ ছাত্ৰীৰ সংখ্যা যথেষ্ট বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে। এই ক্ষেত্ৰত শিক্ষক শিক্ষয়িত্ৰী অৰিহণা আছেনে, নে যিসকল গাৰ্জেন আছে নে স্থায়ী বাসিন্দাসকলে সহায় হৈছে, কেনে কি পাইছে আপোনালোকে? ছাত্ৰ ছাত্ৰীৰ উপস্থিতিটো নামভৰ্তিটো সকলোৰে সহযোগ, তাত শিক্ষক শিক্ষয়িত্ৰী লাগিব, অভিভাৱকৰ লাগিব, ৰাইজৰ স্কুলখনৰ প্ৰতি মানে এটা ভাল দৃষ্টিভংগী লাগিব, শুভাকাংক্ষী থাকিব লাগিব। গতিকে তেতিয়াহে হ'ব, এটা অনুষ্ঠান অকলে এজনৰে নহয়, সকলোৰে মিলি পেলাই এটা অনুষ্ঠান হয়। গতিকে আমি বিদ্যালয়খন ভাল কৰিবৰ কাৰণে প্ৰথমতে লাগিব আমাৰ অভিভাৱক অভিভাৱিকা লাগিব, তাৰপিছত লাগিব আপোনাৰ ছাত্ৰ ছাত্ৰী লাগিব, তাৰপিছত আপোনাৰ স্থানীয় যিখিনি সচেতন ব্যক্তি তেখেতসকলৰ সহযোগ লাগিব, লগতে শিক্ষক শিক্ষয়িত্ৰীৰ কাম কৰাৰ যিটো মানসিকতাটো থাকিব লাগিব। এতিয়া আমি ধৰক চৰকাৰী চাকৰি আমি এটা তাৰ কাৰণে দৰমহা পাওঁ, গতিকে আমাৰ মানসিকতাটো থাকিব লাগিব, আমাৰ যিটো দায়িত্বটো আমি সকলোৱে পালন কৰিব লাগিব। আমি যে দায়িত্বখিনি পালন কৰিছোঁ সেইখিনি আমাৰ অভিভাৱকসকলে জানিব লাগিব, দেখিব লাগিব, সমাজখনে দেখিব লাগিব সঁচাকৈ এই বিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্ৰী সময়মতে আহে সময়মতে যায়, যিখিনি কৰণীয় দিশখিনি আছে। গতিকে আপুনি এ প্লাছে পাওক বা এগেদে পাওক বা কিবা এটা পাবৰ কাৰণে এনেই আমি চব ফটককৈ নাপাওঁ, তাৰ কাৰণে আমাৰ কৰণীয় দিশ বহুত আছে। এতিয়া আমাৰ যিজন বহিমূলীয়াকে তেখেতে আমাৰ বিদ্যালয়ত ৰাতিপুৱা পাঠসভাৰ পৰা ধৰি পেলাই একেবাৰে শেষ পৰ্যায়লৈকে থাকে, থাকি পেলাই আমাৰ গোটেইখিনি কাম কৰি যায়। গতিকে তেখেতে যেতিয়া আহি পেলাই তেখেতে মূল্যায়ন কৰে, নিশ্চয় তেখেতে কিবা এটা ভাল পাইছে। আৰু লগতে আমি গুণোৎসৱত এ প্লাছ পাবলৈ আমাৰ 90% ছাত্ৰ ছাত্ৰী পায়, গতিকে ছাত্ৰ ছাত্ৰী 90% আহিবলৈ তেখেতৰতো জানিব লাগিব, তেতিয়াহে পাৰিব, নহ'লে কেনেকৈ পাৰিব। গতিকে মানে কি হয়, শিক্ষক শিক্ষয়িত্ৰী লাগিব, সকলোৱে লাগিব, সহায় সহযোগটো লাগিব। গতিকে মেইনলি শিক্ষক শিক্ষয়িত্ৰী যিটো কাম কৰা মানসিকতাটো সেইটো হ'ব লাগিব। তাৰমানে সদায় আমি ভাবোঁ আমাৰ যিটো দায়িত্ব, আমাক যিখিনি চৰকাৰে দায়িত্ব দিছে সেই দায়িত্বখিনি আমি সুচাৰুভাৱে পালন কৰিব লাগিব, আমাৰ অভিভাৱকসকলক আমি বিশ্বাস দিব পাৰিব লাগিব যে আমি তাতে তেওঁলোকৰ এটা মানে ভাল এটা শিক্ষা দিব পাৰোঁ ছাত্ৰ ছাত্ৰীখিনিক, সেইটো আমি তেওঁলোকক বিশ্বাস দিব পাৰিব লাগিব, তেতিয়া ছাত্ৰ ছাত্ৰীৰ সংখ্যা বাঢ়িবই। আপোনাৰ পৰিচয়টো? মোৰ নাম শ্ৰী হেমন্ত ঠাকুৰ, মোৰ ঘৰ গোলাঘাট কোৰ্টৰ ওচৰত, আৰু মই টাউন বালিকা নিম্ন বুনিয়াদী বিদ্যালয়ৰ প্ৰধান শিক্ষক হিচাপে 2014 চনৰ পৰা কৰ্মৰত হৈ আছোঁ। হয়, ইতিমধ্যেই আমি আহি উপস্থিত হৈছোঁহি টাউন বালিকা নিম্ন বুনিয়াদী বিদ্যালয়ত, আৰু মোৰ কেমেৰাই সামগ্ৰিক পৰিৱেশ দেখুৱাব। এইখন বিদ্যালয়ে যোৱা 3টা বৰ্ষত এ প্লাছ গ্ৰেডকে ধৰি বিভিন্ন ধৰণৰ গ্ৰেড পাবলৈ তেখেতসকল সক্ষম হৈছে, আৰু তেওঁলোকৰ আন্তঃগাঁথনি মোৰ কেমেৰাৰ সহযোগীয়ে দেখুৱাইছে যে তেখেতসকল যথেষ্ট আন্তঃগাঁথনি উন্নত কৰি তুলিছে। এই ক্ষেত্ৰত তেখেতসকলক অভিভাৱকসকলেও যথেষ্ট সহায় কৰা পৰিলক্ষিত হৈছে, আৰু ইয়াত যি শিক্ষকসকল আছে সেই শিক্ষকসকলেও তেখেতসকলৰ যি কৰ্তব্য আছে এই কৰ্তব্য সুচাৰুৰূপে পৰিচালনা কৰিছে, আৰু সেইকাৰণে এ প্লাছ গ্ৰেডেৰে গোলাঘাটত জিলিকি থাকিবলৈ সক্ষম হৈছে গোলাঘাটৰ মাজমজিয়াত অৱস্থিত টাউন বালিকা বুনিয়াদী নিম্ন বুনিয়াদী বিদ্যালয়।